নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেলটোলৈ। বন্ধু বান্ধৱীসকল, বহুত বন্ধু বান্ধৱীয়ে সুধি আছে যে আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ যি শেষৰটো পৰীক্ষা হ'বলৈ গৈ আছে, তাত কিমান নম্বৰ পালে আপোনালোকে চাকৰিটো পাব পাৰে, সেইটো বিষয়ে ডিছকাছ কৰিম আজিৰে ভিডিঅ'টোত। কিয়নো বহুতৰে কনফিউজন থাকে যে কিমান নম্বৰ আপোনালোকে এইবাৰ পালে নেক্সট ষ্টেজৰ বাবে বা ফাইবাৰ কাৰণে মাতিব, সেইটো বিষয়ে বহুতে জানিব বিচাৰি আছে। সেইবাবে আজিৰ এই ভিডিঅ'ত আমি গোটেই কথাখিনি আলোচনা কৰিম। কিয়নো এইবাৰ নিগেটিভ মাৰ্কো থাকিব, সেইবাবে আপোনালোকে এনচাৰ কৰোঁতে কিছুমান সাৱধানতা ল'ব লাগিব বা সাৱধানে আপোনালোকে এনচাৰবোৰ কৰিব লাগিব। আমি আলোচনা কৰিম কিমানটা কুৱেশ্যন কৰিলে আপোনালোকে চাকৰিটো পাব পাৰে। বন্ধু বান্ধৱীসকল, পলম নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, এইখন হ'ল যোৱাবাৰৰ এডিআৰইৰ গ্ৰেড ফ'ৰৰ অফিচিয়েল কাট অফ মাৰ্ক, আৰু সেই হিচাপতে আমি এনালাইজ কৰিম যে এইবাৰ আপোনালোকৰ কেনেকুৱা ধৰণৰ কাট অফ যাব পাৰে। যোৱাবাৰ জেনেৰেলৰ বাবে 79 গৈছিল, আৰু এইটো অকল মেলৰ বাবে, আৰু এইটো ক্লাছ 10 লেভেললৈকে, আৰু ক্লাছ 8 লেভেললৈকে 74 গৈছিল। ইয়াতকৈ আপোনালোকৰ হয়তো 5 নম্বৰ এইবাৰ বেছি যাব পাৰে, তথাপি আপোনালোকে 85 বা 90ৰ ভিতৰত আপোনালোকে ধৰিব পাৰে। ছেইম আপোনালোকৰ এইবাৰো মাৰ্ক থাকিব 135। লগতে এইবাৰ এটা কথা যে নিগেটিভ মাৰ্ক থাকিব, 4টা ভুল হ'লে আপোনালোকৰ 1 নম্বৰ কটা যাব, গতিকে 90 আপোনালোকে মেক্সিমাম কাট অফ ধৰিব পাৰে। আৰু ওমেনৰ বাবে 75 ধৰিব পাৰে, আৰু ক্লাছ 8 লেভেললৈকে 65 বা 68লৈকে ধৰিব পাৰে। আৰু এছ চিসকলৰ বাবে 73 গৈছিল যোৱাবাৰ, এইবাৰ আপোনালোকৰ 5 নম্বৰ এটা বঢ়াই ধৰিব পাৰে বা 3 নম্বৰ 4 নম্বৰ আপোনালোকে বঢ়াই ধৰিব পাৰে। তাৰপিছত আপোনালোকৰ 63 ক্লাছ 8 লেভেললৈকে, আৰু ওমেনৰ বাবে 64 গৈছিল আৰু 54 গৈছিল খাত। ঠিক তেনেদৰে প্লাছ মাইনাছ আপোনালোকে 5 হ'ব পাৰে। ঠিক তেনেদৰে বাকীবোৰৰো এনেকুৱা ধৰণেৰে কাট অফ যাব, আপোনালোকে 5 নম্বৰ বা 6 নম্বৰ উঠা নমা হ'ব পাৰে, কিন্তু ইয়াতকৈ কাট অফ আপোনালোকৰ কম নাযায়, কিয়নো এইবাৰ কম্পিটিশ্যনো বেছি হৈছে, লগতেও পদো কম আছে। সেইবাবে এইখিনি মাৰ্কৰ ভিতৰত যদি আপোনালোকে পায় তেনেহ'লে নেক্সট ষ্টেজৰ বাবে নিশ্চয়কৈ মাতিব। নেক্সট ষ্টেজত কেনেকুৱা ধৰণৰ কুৱেশ্যন সুধিব পাৰে আগন্তুক ভিডিঅ'বোৰত আলোচনা কৰিম। আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি থৈ দিব। তেনেহ'লে বন্ধু বান্ধৱীসকল, আজিলৈ ভিডিঅ'টো ইমানখিনি আছিল। পুনৰবাৰ আপোনালোকক নতুন ভিডিঅ' এটাৰ সৈতে নতুন ইনফৰ্মেশ্যনৰ সৈতে লগ পাম। আজিলৈ ইমানেই, ধন্যবাদ। জয় অসম।